গাইজ এতিয়া বহুত হৈ গ'ল ট্ৰেইলাৰ এতিয়া অলপমান আনবক্সিং চাওক মোৰ অফিচিয়েল আনবক্সিং তো এইখন হৈছে কসমিক বাইটৰ মেকানিকেল কিবোৰ্ড য'ত আপোনালোকে দেখা পাইছে মেকানিকেল কিজ আৰু কিবা কিবি হাইলাইট কৰা আছে তো এইখন অৰ্ডাৰ কৰা হৈছিল এমাজনৰ পৰা তো ইয়াতে CBGK18 ফায়াৰফ্লাই বুলি এইখনৰ কিবোৰ্ডৰ নাম এমাজনত তো একচুৱেলি এভেইলেবল নাথাকে বেছি তো ইয়াৰে আপোনালোকে ছোটা ভাই পাই যাব এমাজনত য'ত মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংক দি দিম তো ইয়াতে হাইলাইট কিছুমান আছে আৰু ইমান হাইলাইট মই আপোনালোকক পঢ়ি শুনাই নাথাকোঁ কাৰণ আপোনালোকে বৰ হৈ যাব তো ইয়াতে মই জাষ্ট দেখাই দিছোঁ ইয়াৰে কিছুমান পিকচাৰ মানে হাইলাইট বিলো অলপমান তো সাইডৰ ফালে দেখিলে বক্সটো নৰ্মেলি এনেকুৱা ধুনীয়া লাগে আৰু ইয়াতে লিখা আছে আপোনালোকৰ কিবা কিবি ইনফৰমেশ্যন আৰু বাকি মাউচটো চালে মাউচটো মই এক্সট্ৰা অৰ্ডাৰ দিছিলোঁ মই নহয় একচুৱেলি মোৰ ফ্ৰেণ্ডে অৰ্ডাৰ দিছিলে আপোনালোকক যেনেকৈ কৈছোঁ মাউচটো হৈছে কসমিক বাইটৰে তো ইয়াতে আপোনালোকে তলৰ ফালে কিছুমান হাইলাইটছ দেখা পাইছে ইমানবোৰ পঢ়ি দি নাথাকোঁ প্ৰাইচটো হৈছে মাউচটোৰ চাগে 600 মানৰ হ'ব তো আপোনালোকে ডেছক্ৰিপশ্যনত লিংক পাই যাব চেক কৰি চাব পাৰে আৰু পিছফালে দিয়া আছে কিছুমান লিখা হাইলাইটছ আৰু বাকি মই আপোনালোকক ধুনীয়াকৈ মাউচটো আনবক্সিং কৰি দেখাম মানে কিবোৰ্ডখন আনবক্সিং কৰি দেখাম তো বেছি সময় ৱেষ্ট নকৰি ভিডিঅ'টো চাই থাকক শেষলৈকে কিবোৰ্ডখন অন কৰিব যাওঁ মানে আনবক্সিং কৰিব যাওঁ অন কৰিব যাওঁ বুলি ইয়াৰ মোৰ নিচিনা পাগল কোন থাকে চ' ইয়াতে আপোনালোকে আনবক্সিং কৰিলে আপোনালোকে ধুনীয়াকৈ উঠালে আপোনালোকে দেখা পাব এখন কাগজ দি আছে কসমিক বাইটৰ ফালৰ পৰা ফায়াৰফ্লাই বুলি তো ইয়াতে ইনষ্ট্ৰাকশ্যন কিছুমান আছে যিবিলাকৰ আমাৰ একো দৰকাৰ নাই ইনষ্ট্ৰাকশ্যনখিনি আৰু কোনোবাই যদি পঢ়িম বুলি ভাবে তেতিয়াহ'লে পঢ়িব পাৰে এতিয়া আপোনালোকে তো মেইন আপোনালোকে অবজেক্টত ধ্যান দিব গ'লে মানে বাকীবোৰত আপোনালোকে ব্লাৰ কৰি মেইন অবজেক্টটো যদি ফ'কাছ কৰে তেতিয়াহ'লে কিবোৰ্ডখন আপোনালোকে চাব গ'লে কিবোৰ্ডত এখন মানে এডাল ধুনীয়া তাঁৰ দিয়া হৈছে ৱায়াৰটো বহুত বেছি ধুনীয়া হয় মানে কি ভাল আৰু কোৱালিটিটো ভাল বুজি পাইছে নহয় ধুনীয়া মানে কোৱালিটিটো ভাল তো এটা আপোনালোকে দেখা পাইছে একেই মানে সেম আমাৰ নৰ্মেল কিবোৰ্ডৰ নিচিনা কিহৰ কাৰণে ইমান দাম লয় মই নিজে নাজানো তো মোৰ ফ্ৰেণ্ডে কিবা 2600 নে সামথিং এনেকুৱা কিবা হৰত কিনিছে আপোনালোকে তাৰ কাৰণে চেক কৰিব পাৰে ডেছক্ৰিপশ্যনৰ লিংক এমাজনত আপোনালোকে পাই যাব ইয়াৰে ছোটা ভাইটো মানে এইখন 18-16 টো আপোনালোকে পাই যাব তো তলফালেৰে আপোনালোকে ধুনীয়াকৈ মেকানিকেল কিজবোৰ দেখা পাইছে আৰু ধুনীয়াকৈ এডাল তাৰো তাতে আপোনালোকে হাইলাইট দেখা পাইছে আৰু লগতে মোৰ ফাটা পেনটো দেখা পাইছে কি ক'ম ইয়াৰ মই চৰি মই ফ্ৰেম ধ্যানে দিয়া নাছিলোঁ তো ইয়াৰ বাৰ যি কি নহওক কসমিক বাইট বুলি মানে কি কিবোৰ্ডখনৰ নাম আপোনালোকে পিছফালে দেখা পাইছে আৰু নৰ্মেলি সেম আপোনালোকৰ কিবোৰ্ডৰ নিচিনা মানে মোৰ আপোনালোকৰ কিবোৰ্ডৰ নিচিনা এইখনো আপোনালোকে ষ্টেণ্ড কৰি থ'ব পাৰে কিবোৰ্ডখনক অলপ সময়ৰ কাৰণে বিদায় দি বৰ্তমান মাউচক ইনভাইট কৰাৰ সময়ত মঞ্চত তো মঞ্চত বৰ্তমান মাউচ আৰু আপোনালোকে দেখা পাইছে সুইচ টু গড মোড বুলি লিখা আছে অৰ্কাছ বুলি লিখা আছে মডেল নেমটো তো ইয়াতে আপোনালোকে দেখা পাইছে পিছফালে কিছুমান হাইলাইটছ দি আছে যিবিলাক আমি নপঢ়োঁ আৰু ধুনীয়াকৈ অন কৰিলে ইয়াতে আপোনালোকে ধুনীয়াকৈ দেখা পাব যি ইমান ধুনীয়াকৈ মৰম লগা ছোৱালীৰ নিচিনা সজাই পঠাই মানে কি দিছে আমাক তাৰপিছত লিখা আছে তাতে কসমিক বাইট আৰু অৰ্কাছ বুলি আছে ব্ৰেণ্ডিং নেমটো অবভিয়াছলি আৰু ইউজাৰ মেনুৱেলখন আমি নপঢ়োঁ ইমান তো ইয়াক আমি থৈ দিম ছাইডত মাউচটোৰ ৰেপাৰখন গুচালে কিমানহে ধুনীয়া সেইটো আপোনালোকে দেখা পাব মানে কি ক'ম আৰু মাউচ না মাউচে তো মাউচটো বৰ্তমান আপোনালোকক মই দেখাওঁ বক্সটোৰ ভিতৰত বেলেগ একো নাথাকে তো মাউচটো এতিয়া হ'ল আপোনালোকে তাঁৰডাল চাব লাগে তাঁৰডাল বহুত দীঘল দীঘল তাঁৰ মানে আপোনালোকে বহুত দূৰৰ পৰা আপোনালোকে মাউচটো কণ্ট্ৰল কৰিব পাৰে তো ছেম তেনেকৈ আপোনালোকে দীঘল দীঘল দুটামান লাইক কৰি দিয়ক ভিডিঅ'টোত দুটা নোৱাৰে এটাই পাৰিব তো এটা লাইক কৰি দিয়ক দীঘল দীঘল টাইপৰ আৰু এটা দীঘল দীঘল টাইপৰ কমেণ্ট দি দিয়ক যিকোনো আপোনালোকৰ মৰম দেখাই দিয়ক কমেণ্টত মাউচটোৰ ওপৰৰ ফালে চালে আপোনালোকে দুটা মাউচৰ ওপৰৰ ফালে চুইচ দেখা পাব যি দুটাত ভলিউম প্লাছ বুটন আৰু মানে কি ভলিউম ডাউন বুটন বা ভলিউম আপ কি বা ভলিউম ডাউন কি তো ইয়াতে আপোনালোকে বুটন দুটা দেখা পাইছে আৰু ছাইডৰ ফালে চালে দুটা আপোনালোকে এক্সট্ৰা বুটন দেখা পাব এই দুটা বুটন আপোনালোকে ইউজ কৰিব পাৰে যিকোনো নিজৰ কাষ্টমাইজ বুটন কৰি ল'ব পাৰে এই দুটা বুটন আপোনালোকে মানে আৰামত ক'ব গ'লে নিজৰ ইচ্ছাত আপোনালোকে শিফ্টটো তাতে থৈ দিব পাৰে বা এণ্টাৰটো তাতে থৈ দিব পাৰে বা আপোনালোকে স্পেচডালো তাতে থৈ দিব পাৰে তো ইয়াতে আপোনালোকে বেচিকেলি নৰ্মেলি আপোনালোকে গোটেইখিনি দেখা পালে তো মানে কি সৰু একদম লাইট ৱেইট মানে মাউচটোৰ আপোনালোকে আৰু এখন হাতৰ ভিতৰত ধুনীয়াকৈ আহি যায় মাউচটো আৰু পিছফালে চাব গ'লে এনেকুৱা আপোনালোকে ডিজাইনটো দেখা পাইছে ফুটা ফুটা বহুত আছে ইয়াৰ দাম কিহৰ কাৰণে লৈছে মাউচটো 600 টকা ফুটাই বহুত আছে দেখোন তো বেছি সময় ৱেষ্ট নকৰি RGB কিবোৰ্ডৰ আপোনালোকৰ ফিলিংটো দি দিওঁ তো ইয়াতে আপোনালোকে লাইটৰ মানে কি ডিজাইনবোৰ দেখা পাইছে ইয়াত আপোনালোকে নিজৰ ইচ্ছাত আপোনালোকে ডিজাইন চিলেক্ট কৰি থ'ব পাৰে বা নিজৰ ইচ্ছাত আপোনালোকে ডান্সিং ষ্টাইলবোৰ আপোনাৰ যিবোৰ লাইটিং ষ্টাইল আছে সেইবোৰ আপোনালোকে চিলেক্ট কৰি থ'ব পাৰে তো ইয়াতে আপোনালোকে দেখা পাইছে আপোনালোকে কম বা বেছি কৰিব পাৰে বেক লাইটৰ কালাৰ মানে আপোনালোকে কালাৰটো কম বেছি কৰিব পাৰে তো ইয়াতে আপোনালোকে নিজৰ ডিজাইন চিলেক্ট কৰিব পাৰে ইয়াতে আপোনালোকে দেখা পাইছে কেনেকুৱা ধুনীয়া ধুনীয়া ডিজাইন হৈ আছে ইয়াৰ এনেকুৱা লাগে যে মই খাই যাম চকলেট নহয় কিন্তু তো বাৰু যি কি নহওক আপোনালোকে পিংক কৰি থ'ব পাৰে যদি আপোনালোকে লেডিজ হয় আপোনালোকে যদি ৰঙা ভাল পায় টেষ্ট ভাল পায় হাত চাত কাটি ভাল পায় তেতিয়াহ'লে ৰঙা থৈ দিব পাৰে স্কাই ব্লু কৰি থৈ দিব পাৰে আপোনালোকে জাম্পিং জাপাক দিল আৰু যি পায় তাকে কৰি থৈ দিব পাৰে মানে বুজি পাইছে নহয় আপোনালোকে
তো এনেকুৱা আপোনালোকে এটা কৰি থৈ দিব পাৰে এনেকুৱা লাগিছে 1200 মডেলত মই সাপৰ গেম খেলি আছোঁ আৰু সাপডাল আহি আছে আৰু যাই আছে তো আপোনালোকে ডিজাইন দেখা পাইছে কিমান আগবাঢ়ি গৈছে টেকন'লজি কীবৰ্ড মানে মেকানিকেল কীবৰ্ড আৰু আপোনালোকে আল্টিমেট মানে কি ৰেইনব' কালাৰ কৰি থৈ দিব পাৰে আপোনালোকে নিজৰ ইচ্ছাত কৰি থৈ দিয়ক যি মন যায় কালাৰফুল জিন্দগী কালাৰফুল ভিডিঅ' আৰু কালাৰফুল লাইক এটা কৰি দিলে ভাল লাগে কালাৰফুল মন হ'ব লাগে লাইক কৰি দিয়ক কমেণ্টত কৰি দিয়ক কমেণ্ট মানে কি আপোনালোকৰ কেনেকুৱা লাগিল কীবৰ্ডখন চাই ভাল লাগিছে যদি আপোনালোকে জনাব আৰু বেয়া লাগিছে যদি জনাব আপোনালোকে আৰু আপোনালোকক মই প্ৰাইচটো কৈ দিওঁ প্ৰাইচটো 2600 মানত লৈছিলে চাগে মোৰ ফ্ৰেণ্ড বিকন নামৰ মানে কি ল'ৰাজনে চ' ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইকাৰণে মই ভিডিঅ'টোত আৰু নিজে আহি আৰু মানে কি মই ভিডিঅ'টোত আহি নকওঁ তো ইয়াৰ কাৰণে মই আপোনালোকক কৈ দিলোঁ যে বিকন নামৰ মোৰ ফ্ৰেণ্ড এজনে লৈছিলে আৰু সি মোক কল কৰি ক'লে যে ভাই এখন কীবৰ্ড আনিছোঁ আনবক্সিং কৰিবি নেকি মই বোলো অ'কে লৈ আহ ঠিক আছে তো আনবক্সিং কৰিলোঁ আৰু বৰ্তমান আপোনালোকে সেইকাৰণে দেখা পাই আছে তো দিলছে থেংক ইউ বিকন ভাই কীবৰ্ডখন দিয়াৰ বাবে কমেণ্টত জনাই দিবা ইয়াৰ ভিডিঅ'টো কেনেকুৱা লাগিছে আৰু তোমাৰ ভিডিঅ'টো মই আগত দি দিছিলোঁ তো যিবিলাকে দেখা পাইছে আগত সেইটো ট্ৰেইলাৰটো বনাইছিলে বিকন ছাৰে চ' বাছ এইখিনি আছিলে ভিডিঅ'টোত আৰু কালাৰবোৰৰ মজা লওক ইয়াৰ কালাৰবোৰৰ মজা লওক আপোনালোকে কালাৰবোৰৰ নিচিনা আপোনালোকৰ মনটো কালাৰফুল কৰি কিনে এটা ভিডিঅ'টোত লাইক কৰি দিয়ক আৰু ভিডিঅ'টো শ্বেয়াৰ নকৰিলেও চলি যাব শ্বেয়াৰ কাৰণ শ্বেয়াৰ কৰিবলগীয়া ভিডিঅ' নহয় যদি কৰিম বুলি ভাবে কৰি দিব তেতিয়াহ'লে একো নাই আৰু ভাই চা তোৰ স্ক্ৰীণ টাইম কিমান দি আছোঁ ট্ৰেইলাৰৰ হা ইমান স্ক্ৰীণ টাইম দিব কোনোবাই আৰু পিছতো লগাই দিছোঁ একচুৱেলি মোৰ বাইট নাই মানে ভিডিঅ' নাই সেইকাৰণে এইটো লগাইছোঁ তো তথাপিও এনেকৈ স্ক্ৰীণ টাইম দিব নেকি তোক কোনোবাই নিদিয়ে ন তো ভিডিঅ'টো এটা লাইক কৰি দিবি পাৰিলে দুটা বেছিকৈ কৰি দিবি এটা মাৰ মোবাইলৰ পৰা কৰি দিবি এটা দেউতাৰ পৰা কৰি দিবি এটা ভণ্টিৰ পৰা আৰু লগৰ ল'ৰাবোৰৰ পৰা কৰি দিবি তো বাছ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব আজিৰ ভিডিঅ'টোত বাছ এইখিনি অহাকালি আমি লগ পাম ঠিক একেও মই তেতিয়ালৈকে পিছ আপ অ'কে বাই আৰু ছাইডৰ ভিডিঅ'বোৰ আপোনালোকে চাবলৈ নাপাহৰিব অ'কে বাই Thanks for watching this video and we hope you like the video. আৰু আপোনালোকৰ কাৰণে এটা ভাল খবৰ আছে যে আমাৰ নিজৰ ভাষাত এটা নতুন ব্ৰাউজাৰ ডেভেলপ কৰা হৈছে যোনটোৰ নাম হৈছে দি এছ নিউজ ব্ৰাউজাৰ তাতে আপোনালোকে পাব ডেইলি নিউজ পেপাৰছ ৰেগুলাৰ জব আপডেটছ আৰু অসমীয়া বজাৰৰ পৰা কিনিব পাৰিব আপোনালোকে বস্তু য'ত পাব আপোনালোকে ফ্ৰী শ্বিপিং আৰু কেছ অন ডেলিভাৰী The app is available on Google Play Store. The link is given in the description below. So go ahead and download the app now. Thanks for watching.